তুমি দালে দালে তুমি পাতে পাতে তুমি ফুল ফুল খুবা তুমি হিতি হিত নিহালি তাপ তুমি নয়ে নয়ে তুমি পার তুমি হলে দূর হিয়াত হাহাকার কিনো চাৱনিৰে কৰা চিকাৰ তুমি দালে দালে তুমি পাতে পাতে তুমি ফুল ফুল খুবা वेलकम टू माय चैनल मोर नाम है खुशबू आज मैं आपलोक नामफाकियाल गाँवर एटा बुद्ध मंदिर देखाम जदि ए भिडिओ ভাল লাগে लाइक करिब शेयर करिब और प्लीज आपनालोके चैनल तो सब्सक्राइब करि दिब आज आमी बुद्ध मंदिर केले जाम सके भाबिसा आज आमार आलुही माही एजनी आहिसे हे कारणे जाम रखक मैं आपनालोक माहीजनी देखाइ दिसु हाय बोलक आमी ए भिडिओ स्टार्ट करू এতিয়া আমি মন্দিৰ পাই হৈছো আৰু এতিয়া আমি নাহৰকটীয়াৰ পৰা 4 কিলোমিটাৰ দূৰৰ বুদ্ধ মন্দিৰটো নামফাকে গাঁৱৰ বুদ্ধ মন্দিৰটো পাই গলো এইটো চাওকচোন এন্ট্ৰেন্স হয়টো চাওকচোন মন্দিৰটো বাহিৰৰ পৰা ইমান ভাল লাগিছে আৰু ভিতৰৰ পৰা যে কিমান ভাল লাগিব বলক আমি এতিয়া ভিতৰত সোমাই যাওঁ ওৱাও দেখিবলৈ ইমান ধুনীয়া লাগিছে মন্দিৰটোত আহি main मंदिर to entrance চাওকচোন গৰুৰ পোৱালিটোৰ বাঘৰ গাখীৰ খাইছে আৰু বাঘৰ পোৱালিটোৰ গৰুৰ গাখীৰ খাইছে ইমান জন্তুৰে ইমান ভাল মিলাপ্ৰীতি আজিকালি মানুহবোৰৰ তাতেই দেখিব পোৱা নাযায় बोलक আমি এটা ক্যান্ডেলটো জ্বলাই লও মোৰ মম জ্বলোৱা হৈ গল এতিয়া বলক আমি বাহিৰৰ চৌপাশটো চাই লও চাওকচোন ভিতৰৰ পৰা ইমান ধুনীয়া মন্দিৰটো আৰু বাহিৰৰ পৰা ইমান ধুনীয়া হ'ব আমি এতিয়া মন্দিৰৰ চৌপাশটো চাই লওঁ চাওকচোন এইবোৰ ইমান ধুনীয়া ফুলৰ গছ চাওকচোন ইমান ধুনীয়া ফুল
আৰু পৰিৱেশটো ইমান ধুনীয়া মন্দিৰটোৰ। চাওকচোন মূৰ্তিবিলাক ইমান যে ধুনীয়া কৰি বনাইছে। মন্দিৰটো ইমান ধুনীয়া, আপোনালোকেও এবাৰ আহি চাবচোন এই মন্দিৰটোত। এই মন্দিৰটো নাহৰকটীয়াৰ পৰা 4 কিলোমিটাৰ দূৰত অৱস্থিত হয় নামফাকে গাঁৱত। আপোনালোকেও এবাৰ আহি চাবচোন, ইমান ধুনীয়া মন্দিৰ। ইমান ধুনীয়াকৈ হাতীটো বনাইছে, এইটো এটা গেটেই হয়। চাওকচোন বুদ্ধই তেওঁৰ শিষ্যবিলাকক শিক্ষাদান কৰি আছে, ইমান ধুনীয়া দৃশ্য। তাৰ শিষ্যবোৰক শিক্ষাদান কৰি আছে, চাওকচোন ইমান ধুনীয়া শিক্ষাদান কৰি থকা দৃশ্য। এইটো এটা মন্দিৰ হয়, বলক আমি এতিয়া ভিতৰত সোমাই। ইয়াত বুদ্ধ মানুহবোৰৰ কাপোৰবোৰ থৈ দিয়া আছে। এই মন্দিৰটো দিহিং নৈৰ পাৰতে অৱস্থিত হয়। বলক আমি দিহিং নদীতো গৈছিলোঁ, তাতে আপোনালোকক কেইটামানহে ক্লিপ কৰা হ'ল, বাকীকেইটা কৰা নহ'ল। আমি পানীত খেলা সেইকেইটা আপোনালোকক দেখাই দিছোঁ। বাবু বাবু আহা আহা এইফালে আহ বাবু। হ'ব ৰ'বা।